গুড ইভিনিং বন্ধুসকল, অৰূপ অসম ইউটিউব চেনেলত আপোনাক স্বাগতম জনাইছোঁ পোনপ্ৰথমে। এতিয়া মই উপস্থিত আছোঁ খানাপাৰাত। আজি গুৱাহাটী আহিছোঁ, আজি গুৱাহাটীত থাকিম, ৰাতি থাকি অহাকালি ৰাতিপুৱা আমি থিম্পু যাম, যি ভূটানৰ ৰাজধানী হয়। গতিকে মই মোৰ আগৰ ভিডিঅ'লৈ যেনেকৈ চাই আছে, এইটো ভিডিঅ' আপোনালোকে আঁকোৱালি ল'ব বুলি আশা কৰিছোঁ। আৰু আমাৰ এই যাত্ৰা ছদিন হয়, গতিকে ছদিন যে আপোনালোকে সকলো ভিডিঅ' চাই ইয়াৰে এয়া কামনা কৰিলোঁ। গতিকে বোলক আমি এতিয়া হোটেলত যাম। ফাইনেলি যি উবেৰ বুক কৰিছিলোঁ আহি পালেহি, এতিয়া আমি আহি আছোঁ। এতিয়া আমি খানাপাৰা APSC ওচৰ পাইছোঁ, যিখন তাজ হোটেল, তাজ হোটেল ঠিক পাইছোঁহি। আৰু অলপ পিছতে আমি গৈ আমাৰ যি হোটেল বুক কৰা আছে তাত পামগৈ। এতিয়া আমি GS ৰোডত আছোঁ। বোলক সব খোলে দেখোন, আছ তাপস আছে জীয়াই, এইটো উৎপল টোপনি একদম ঘূৰ টোপনি গান লগালে সাৰ পাইছা, ঠিক আছে ঠিক আছে। হিৰুমণি হিৰুমণি এইটো চোফাতে শুইছে দেখিছে নহয়, গতিকে ঠিক আছে এতিয়া ময়ো শু। আজিলৈ ভিডিঅ'টো ইমানেই, অহাকালি ৰাতিপুৱা পুনৰ লগ পাম। এপিছড ওৱানত থাকিব, ডে ওৱান ডে টু মিলি এপিছড ওৱানত থাকিব। অহাকালি আমি কেনেকৈ গাড়ী ল'ম, ক'লৈ যাম, সকলোখিনি দেখাই যাম। গতিকে আজিলৈ ভিডিঅ'টো ইমানে ষ্টপ কৰিছোঁ। গুড নাইট। গুড মৰ্ণিং বন্ধুসকল, আজি আমাৰ ভূটান ট্ৰিপৰ দ্বিতীয় দিনা। গুৱাহাটীৰ পৰা সকলোৱে মই গুড মৰ্ণিং জনাইছোঁ। আমি সকলোৱে এতিয়া ৰেডি হৈছোঁ। আজি আমি যি দ্বিতীয় দিনাৰ আছিলে, আমি আজি জয়গাঁও যাম, যিটো ইণ্ডিয়া ভূটান বৰ্ডাৰ হয়, আমি তাত যাম। আমি এখন গাড়ী বুক কৰিছিলোঁ, আহি যা নৰ্থ ইষ্ট ইণ্ডিয়া LLP, তাৰ পৰা কৰিছিলোঁ, আহি যাৰ পৰা কৰিছিলোঁ, যিটো গুৱাহাটী জুতিনিলৈ অৱস্থিত। এখন আমি চুইফ্ট ডিজায়াৰ গাড়ী বুকিং কৰিছিলোঁ। অলপ পিছত আমি গাড়ী ল'ম, আৰু গাড়ী লৈ আমি চিধা ৰাওনা হ'ম জয়গাঁও ফুৱেংচুলিঙৰ দিশে। গতিকে এই ভিডিঅ'টো চাই থাকিব সকলোকে, স্কিপ নকৰিব, আৰু কেনেকুৱা পায় তলত কমেণ্ট কৰি জনাব। গতিকে আহক আমি এতিয়া হোটেলৰ পৰা ওলাওঁ, ওলাই গাড়ী লৈ গৈ থাকোঁ। বোলো আমি এতিয়া হোটেলৰ পৰা ওলাই জুতিনিয়ালি অভিমুখে আহি আছোঁ। যি আহি যা কাৰ ৰেণ্টেল ছাৰ্ভিচ আছিল, আমি তালৈ আহি আছোঁ। এতিয়া 2 মিনিট খোজকাঢ়িব লাগে, আমি এতিয়া গৈ পাইমগৈ আৰু কাৰ ৰেণ্টেল ছাৰ্ভিচ। প্ৰথমে একাপ চাহ খাই ল'ম, তাৰমানে অলপ পুৰি চুৰি এতিয়া কিবা খাই ল'ম, যেতিয়া চাহ খাইছিলোঁ। তাৰপৰা আমি গাড়ীখন ল'ম আৰু গৈ থাকিম। See myself inside, why can I get it right? I don't know, you're always watching me fall. Puri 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 ya ase puri je ami kham side amno tini plate kham utpol aru hiromoni apan mane satu ekdan paisu re gas the neki gas the adiba puri le gas the ekhane re re plate bhoga khesa ami eta khai jabo ase din hai na na ki kor
বর্তমান ব্রেকফাস্ট হয়ে গেছে, এটা আমি আহিছো আকো আর দুঃখ যে আহিজা পাম। আহিজা ডট কম আপনাকে অনলাইন বুকিং করব পারে আর এখন সেলফ ড্রাইভ কার বাইক লই লব পারে। যদি আপনার গুয়াহাটিত কোনো বাইক নাই নিজা তেন্তে ইয়াপা আপনি লই লব পারে। হয়ে গেছে, তলত গাড়ি রেডি আছে, এটা আমি গাড়ি দিছি বাৰু সিধা একদম জয়গাঁও। ধীরে চলনা হ্যায় মুশকিল তো জলদি হি সহি, আঁখোঁ কে কিনারোঁ মে বহানে হি সহি। হম চলে বহারোঁ মে গুনগুনাতি রাহোঁ মে, ধড়কনে ভি তেজ হ্যায় আব ক্যা করেঁ, वक्त है तो जीने दे, दर्द है तो सीने दे, ख्वाहिश है अनजान है अब क्या करें। আমি এতিয়া পাইছোহি রঙিয়া, গুৱাহাটীৰ পৰা 9টা 1ত ওলাইছিল আৰু এতিয়া আমি রঙিয়া পাইছোঁ। গুৱাহাটীৰ ট্ৰেফিক জামৰ কাৰণে অলপ দূৰ হ'ল। এতিয়া বৰ্তমান তাপসে গাড়ী চলাই আছে, তাপস আৰু বেকত বহি আছে, আমি হাই, বাকী দুজন বহি আছে, ভাই ভাই। আপনাকে ভিডিওটো কন্টিনিউ চাই থাকিব আর রাস্তা কেনকা পায় কাবো। যেহেতু আমার গুৱাহাটীৰ পৰা নগাঁও সাইডের ফোর লাইন রুট হয়, তাতকে এটা রাস্তা বহুত ধুনীয়া হয়। এটাও ফোর লাইন রুট, এটাও কিন্তু আপনার ইয়ার উপর বস্তুটো যেহেতু আলকতরার কোটিং দিয়ে আছে, এটা বহুত ধুনীয়া হয়, গাড়ির কোনো জার্কিং না থাকে নাইকি। গতিকে আহক ভিডিওটো এনজয় করক। এখন ব্রিজ খন শৰাইঘাট যেন লগা নাই বাৰু বন্ধুসকল, এখন কিন্তু কোনো শৰাইঘাট দলং নহয়, এখন কোনো পানীৰ ওপৰত নাই, নদীৰ ওপৰত নাই, এখন আছে ৰাস্তাৰ ওপৰতে আছে। ইয়াৰ তলেদি এটা ৰেল লাইন গৈছে, বহুত ব্যস্ত ৰেল লাইন হয় যিটো অসমৰ বাহিৰলৈ গৈছে, সেইটো ৰেল লাইন। ইয়াত যদি ট্ৰেইন কেনেবাৰ এখন এখন ট্ৰেইন আহে প্ৰায় আবেলি সময়ত আধা ঘণ্টা 45 মিনিট 1 ঘণ্টা ধৰি কণ্টিনিউ আপুনি জামত ফচি থাকিব লাগিব। গতিকে সেই দেখিয়ে নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াই এই ব্ৰিজখন দিছে। গতিকে থেংকছ টু নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া। গতিকে ব্ৰিজখন কেনে পেলাই জনাব আপোনালোকে।
दिल तो जल्दी ही सही, आँखों के किनारों में बहाने ही सही। गुड इवनिंग फ्रेंड्स, आम इतना कोकराझार पाइसो और 94 किलोमीटर आसे 94 किलोमीटर पिछले आम श्रीरामपुर गेट पाम, तार पिछत आम जयगाव थकिम। ठीक है, आम जयगाव नाथको आमार एजन फ्रेंड थके कूचबिहार जी सत्र आसे, कूचबिहार सत्र राजबाड़ी थके, आम तक पारो যদি তেওঁ আছে আমি তাতে থাকিম, নহ'লে আমি যি জয়গাঁৱত হোটেল বুক কৰি থৈছিলোঁ হয়ো তাতে আমি ৰাতিটো নাইট ষ্টে কৰিম। আৰু কাইলৈ ৰাতিপুৱাই আমি পাৰোৰ দিশে ৰাওনা হ'ম। ফুৰিং চলিঙত ৰাতিপুৱা যিখিনি আমাৰ ফৰ্মেলিটিজ কাম আছে, পাছৰ কাম আছে ভিছাৰ, গতিকে সেইখিনি আমি কৰিম, কৰি পেলাই আমি যামগৈ। গতিকে আহক চাই থাকক আবেলি সময়খিনি কেনেকুৱা লাগে আপোনালোকৰ অসম আৰু ৱেষ্ট বেংগলৰ সীমান্ত জেগাখিনি। এনজয়। আমি এতিয়া পাইছোঁহি আলিপুরদুয়ার, আলিপুরদুয়ার ডিস্ট্রিক্ট আলিপুরদুয়ার, জায়গাখনের নাম হল বারবিশা, ওয়েস্ট বেঙ্গল হয়। অলপ আগতে আমি শ্রীরামপুর গেট পার হয়ে আছি, রাস্তা খুবই ধুনিয়া, অলপ কোকরাঝার ডিস্ট্রিক্ট বেয়া আছে, রাস্তাটা বহুত ধুনিয়া পাইছো। আপনাকে সঙ্গে নিশ্চয় ভিডিও কন্টিনিউ চাই আছে, কেন পাইছে অল্প কমেন্ট করে জানাব, যদি আপনাকে কেনবাকে গাড়ি লো আছে এইফালে তে তলত কমেন্ট করব, আর ভিডিওটা লাইক করব, সাবস্ক্রাইব করব নপাহরিব, আর কাষত ঘন্টাটা বজায় দিব। আহক এটা বাকি আমি রাস্তাটা চাই গিয়ে থাকো, আর আমি ইয়ার আমি কত থাকো কেন থাকো কলে যাম কাইলে সকলখিনি দেখা যাম, গতি ভিডিওটা কন্টিনিউ চাই থাকবে। আমি এতিয়া যি জয়গাঁও রোড পাইছোহি, আৰু 13 কিলোমিটাৰ পিছতে আমি জয়গাঁও পামগে। আমি ওই তাত বুক কৰি থৈছিলোঁ, ওই হোটেলত থাকিম আজি, গতিকে অলপ আৰু অপেক্ষাৰ পিছতে আমাৰ যি আজিৰ দিনৰ যি যাত্ৰা আছিল যাত্ৰা সমাপ্ত হ'ব। অহা কাইলৈ পুনৰ লগ পাম, এতিয়াও আৰু সময় আছে, গতিকে ভিডিঅ'টি চাই থাকক। আপোনালোক আমি কেনেকুৱা হোটেল লৈছোঁ, হোটেলৰ কণ্ডিশ্যন সব দেখাই যাম, যাতে আপোনালোকে আহি কোনো অসুবিধাৰ সন্মুখীন নহয়, গতিকে সকলোখিনি জানিবলৈ চাই থাকিব ভিডিঅ'টি।
ৰাতিপুৱা ৯ বজাৰ পৰা চলাই চলাই গাড়ী ড্ৰাইভ কৰি কৰি এতিয়া আমি 7টা বজাত পাইছোঁ। তাৰ আমাৰ 10 ঘণ্টা সময় লাগিল, 10 ঘণ্টা কণ্টিনিউ আমি 370 কিলোমিটাৰ আহিছোঁ। 370 কিলোমিটাৰ আহি আমি জয়গাঁও পাইছোঁ, এতিয়া আমি জয়গাঁওত আছোঁ। তাক জয়গাঁও ভিউ দিয়াব চাই লওক। এইটো হৈছে ভূটানৰ গেট, এইটো গেটেদি সোমায় গাড়ীবিলাক। দেখিছে আপোনালোকে এইটো জয়গাঁও অৱস্থিত। আহক এতিয়া এতিয়া আমি ভূটানলৈ সোমাই যাওঁ। মই এতিয়া বৰ্তমান উপস্থিত আছোঁ হুৱেং চুলিং। কথাটো শব্দটো অলপ ক'বলৈ টান হয়, হুৱেং চুলিং যে জয়গাঁও গাতে লাগি আছে, হুৱেং চুলিং চহৰ যিখন আপুনি ভূটানত সোমাই পেলাই প্ৰথম চহৰখন পাব সেইখনলৈ ফুৰিং চুলিং। মোৰ পিছফালে আছে এটা ডাঙৰ এইটো বৌদ্ধ মন্দিৰ হয়, দেখিবলৈ পাইছে চাগে কিমান ধুনীয়া ইয়াৰ যি কাৰিকৰী দিশবিলাক কিমান ধুনীয়া। এবাৰ হেল্ল' এতিয়া আমি চিঠিখন দেখাই গৈ দিম। ইয়াত কিন্তু গাড়ীৰ কোনো হৰ্ণৰ শব্দ শুনিবলৈ বৰ্তমানলৈকে পোৱা নাই। যিমানখিনি ইয়াত শুনিছোঁ, আহি পেলাই শুনিছোঁ, ইয়াত হৰ্ণ মৰা মানে চিটিৰ ভিতৰত হৰ্ণ মৰা নিষেধ আছে, গতিকে কোনেও ইয়াত হৰ্ণ নামাৰে। আৰু ইয়াত অভাৰটেক নকৰে কোনেও, সকলো লাইনত গৈ থাকে, কোনো অভাৰটেক নকৰে। আৰু ইয়াত ট্ৰেফিক জাম একেবাৰে নহয়, সকলো নিয়াৰিকৈ চলি গৈ থাকে। আৰু এটা ক'বলগীয়া, যি জেব্ৰা ক্ৰছিং থাকে, জেব্ৰা ক্ৰছিং যদি কোনোবাই পাৰ হয় অথবা কোনোবাই যদি ৰাস্তাৰ মাজেদি পাৰ হয় অথবা গাড়ীখন আহি থাকে, সেই গাড়ীখনে তথাপিও হৰণ নামাৰে, গাড়ীখন ৰখাই দিয়ে। কিন্তু আমাৰ ইণ্ডিয়াত এইটো বস্তু মই টোটেলি বেলেগ দেখিছোঁ, গতিকে সঁচাকৈয়ে একদম মোৰ শান্তিপূৰ্ণভাৱে এখন চহৰ য'ত হুলস্থুল নাই, কেৱল মিহি মিহি বতাহৰ শব্দ, কেৱল গাড়ী মৰা শব্দ আছে ইমানেই। মই বৰ্তমান জেব্ৰা ক্ৰছিঙেদি আহি আছোঁ, যদি এনেকুৱা এখন গাড়ী আহি যায় গাড়ীখন ব্ৰেক মাৰি কিন্তু ৰখাই দিব। ৰাস্তাবোৰ আমাৰ ইণ্ডিয়াৰ নিচিনা নহয়, বহুত ইয়াত ক্লিন হয়। ইয়াত ৰাস্তাত বহি ভাত খাব পাৰি, ইয়াত কোনো পিকৰ দাগ নাই, স্পেচিয়েলি ইয়াত নো স্মকিং জ'ন হয়। যদি স্মক কৰে তেন্তে প্ৰায় 1800 টকা ফাইন ভৰিব লাগিব। আহত আমি এতিয়া যিটো বৌদ্ধ মন্দিৰ দেখিছিলোঁ আমি তালৈ সোমাই যাওঁ। বহুত কথা বহুত ভাল কৰিব
ধুনীয়া পানী খোৱা এইটো হৈছে বৌদ্ধ মন্দিৰ। ইয়াত কোনো নাম লিখা নাই, কিছুমান এটা বৃহৎ আকাৰৰ এইটো কি কয় মই ঠিক নাজানো, যদি আপোনালোকে জানে তলত কমেণ্ট কৰি জনাব। কিন্তু মই এটাই জানো ইয়াত কি লিখা আছে, ওম মানি প্ৰেমে হোম, এইটো বৌদ্ধ ধৰ্মৰ মন্ত্ৰ হয়। এটি ঘণ্টা বান্ধি থৈছে, আমি এবাৰ ঘূৰাই দিওঁ। Thank you.